হেম বৰুৱা খুবই এটা চিনাকি নাম, অসমীয়া এগৰাকী খুব জনপ্ৰিয় কবি। মমতাৰ চিঠি শীৰ্ষক কবিতাৰে অসমীয়া কাব্য জগতত তোলপাৰ লগোৱা হেম বৰুৱা এগৰাকী খুব প্ৰতাপশালী ৰাজনীতিবিদ, সাংসদ, আমাৰ সকলোৰে পৰিচিত নাম। জন্ম 1915 চনত তেজপুৰত, পিতৃ বিনন্দ চন্দ্ৰ বৰুৱা। 1932 চনত তেজপুৰ চৰকাৰী বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ গুৱাহাটী কটন কলেজৰ পৰা ইংৰাজীত সন্মানসহ BA পাছ কৰি কলিকতা বিশ্ববিদ্যালয়লৈ পঢ়িবলৈ যায়। আৰু 1938 চনত সুখ্যাতিৰে ইংৰাজী সাহিত্যত MA পাছ কৰি যোৰহাট JB কলেজত অধ্যাপকৰ দায়িত্ব পালন কৰে। তাৰপিছত 1944 চনত গুৱাহাটী বিবৰুৱা কলেজত অধ্যক্ষ পদত অধিষ্ঠিত হয়। হেম বৰুৱাৰ শিক্ষা জীৱনৰ কথা যদি আমি চাবলৈ যাওঁ, তেখেতে খুবেই এগৰাকী চোকা ছাত্ৰ আছিলে আৰু সুখ্যাতিৰে পাছ কৰি কলিকতাৰ পৰা ইংৰাজী সাহিত্যত সন্মানসহ MA পাছ কৰি ইয়াতে আহি গুৱাহাটী বিবৰুৱাত অধ্যক্ষ হ'ল বা JB কলেজত অধ্যাপকৰ দায়িত্ব পোনপ্ৰথমেই আহি তেখেতে পাবলৈ সক্ষম হৈছিল। আৰু এটা কথা যদি আমি চাবলৈ যাওঁ, ৰাজনীতিত এনেকুৱা খুব কমেই পোৱা যায় যি ভাৰতীয় ৰাজনীতিয়ে হওক বা অসমীয়া অসমতেই হওক বা অসমৰ ৰাজনীতিয়ে হওক, এনেকুৱা খুব কমেই ব্যক্তি আছে যি সাংসদ হৈ লিখা মেলাৰ লগত জড়িত। আৰু লিখা মেলা এনেই সাধাৰণকৈ লিখি দিয়া এনেকুৱা কথা নহয়। মমতাৰ চিঠিৰ দৰে যুগজয়ী কবিতা তেখেতে লিখি গৈছে। সেইটো যুগ যুগ যেতিয়ালৈ পৃথিৱী থাকিব, চন্দ্ৰ সূৰ্য থাকিব, আৰু তেতিয়ালৈকে মমতাৰ চিঠি সকলোৰে, সকলো অসমীয়াৰ মনে প্ৰাণে থাকিব। হেম বৰুৱা সাংসদ হিচাপে যথেষ্ট জাতিক ভাল পোৱা এজন ব্যক্তি আছিলে। অসমীয়া অসমৰ কাৰণে যথেষ্ট তেখেতে কাম কৰিছে। আৰু সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে পণ্ডিত জৱাহৰলাল নেহৰু। জৱাহৰলাল নেহৰুৰ সৈতে হেম বৰুৱাৰ বিশেষভাৱে ঘনিষ্ঠতা আছিল আৰু হেম বৰুৱাই জৱাহৰলাল নেহৰুৰ সৈতে বিভিন্ন ঠাই ভ্ৰমণ কৰা, বাচনা কৰা, বা হেম বৰুৱাক এজ এ পণ্ডিত জৱাহৰলাল নেহৰুৱে হেম হিচাপে মাতিছিলে। হেম বৰুৱাৰ বিভিন্ন লেখাত এই কথা প্ৰকাশ পাইছে। হেম বৰুৱাৰ দৰে সাংসদ হৈ বা ৰাজনীতিৰ লগত জড়িত হৈ, বা হেম বৰুৱা অকল ৰাজনীতিয়ে আছিল এনেকুৱা নহয়, তেখেতে ভ্ৰমণবিলাসী আছিলে। তেখেতৰ ভ্ৰমণ খুবেই প্ৰিয় আছিলে আৰু ভ্ৰমণ কৰিয়েই ক্ষান্ত আছে এনেকুৱা নহয়। হেম বৰুৱাই তাতকৈ এখোপ আগুৱাই গৈ সেই যি অভিজ্ঞতা দেখিলে সেইখিনি আমাৰ নিচিনা মানুহক বা নেদেখা মানুহক তাৰ বিষয়ে জনাবলৈ তেখেতে কিতাপ লিখি গৈছে। আৰু তাৰ ভিতৰত তেখেতৰ এখন খুবেই জনপ্ৰিয় কিতাপ হৈছে মেকং নৈ দেখিলোঁ। এখন খুবেই ভ্ৰমণমূলক কাহিনী। হেম বৰুৱা সাংসদ থকা কালত খুব এটা ৰাষ্ট্ৰীয় খুবেই জনপ্ৰিয় এটা সমস্যা আছিলে যে ছয়েজ খালক লৈ ইংৰাজ আৰু ইজিপ্তৰ মাজত যি মতবাদ, যি বিবাদ হৈ আছিলে, তাৰ সেইটোৰ প্ৰতিফলন দেখিবলৈ পোৱা গৈছিলে। আৰু ভিয়েটনামৰ ওপৰত চলোৱা মাৰ্কিন আক্ৰমণ, হেম বৰুৱা যেতিয়া সাংসদ হৈ আছিলে তেতিয়া সেইবিলাক সমস্যা দেখিবলৈ পোৱা গৈছিলে। আৰু সেই সময়ত হেম বৰুৱাই তাৰ চলিউশ্যন, তাৰ সমাধান তেখেতে পণ্ডিত জৱাহৰলাল নেহৰুৰ সৈতে বিভিন্ন তেখেতে আলোচ কৰিছিলে আৰু সেই বিষয়ে তেখেতক তাৰ সমাধান তেখেতে নিজাকৈ যি ভাবিছিলে হেম বৰুৱাই যি ভাবিছিলে সেইখিনি পণ্ডিত জৱাহৰলাল নেহৰুক এই বিষয়ে অৱগত কৰিছিল। হেম বৰুৱা যে এই ৰাষ্ট্ৰ সমস্যাবিলাকতেই মাত মাতিছিল এনেকুৱা নহয়, তেখেতে জাতীয় সমস্যা, আমাৰ অসমীয়া মানুহৰ যিবিলাক সমস্যা আছিলে, দলঙৰ সমস্যাবিলাক তেখেতে ভালেকেইখন দলং তেখেতৰ কাৰ্যকালত সংযোগ কৰি গৈছে। এবাৰ কি হ'ল, হেম বৰুৱাই খুব চুটি কোট এটা পিন্ধি আহিছিলে, চুটি চাৰ্ট এটা পিন্ধি আহিছিলে আৰু তেতিয়া পণ্ডিত জৱাহৰলাল নেহৰুৱে হেম বৰুৱাক কৈছিলে, তোমাৰ আজি চাৰ্টটো কেনেকৈ চুটি হ'ল, সেই হেম এনেকৈ আৰু কৈছিলে, হিন্দীতে কৈছিলে। ইয়াৰ পৰাই আমি বুজি পাওঁ আচলতে পণ্ডিত জৱাহৰলাল নেহৰুৱে হেম বৰুৱাক কিমান ভাল পাইছিলে। হেম বৰুৱাই যিবিলাক ৰাষ্ট্ৰীয় সমস্যাৰ সমাধানৰ কথা বা উপায়, প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুক যিবিলাক সমস্যা সমাধানৰ কথা হেম বৰুৱাই কৈছিলে আৰু সেইবিলাক যেতিয়া সমাধান হৈছিলে, তেতিয়া পণ্ডিত জৱাহৰলাল নেহৰুৱে হেম বৰুৱাক হেমক মাতি নি তেখেতে কৈছিলে, হেম ইউ এম্বাৰেছ মি, এনেকৈ কৈছিলে। এয়া আছিলে দুগৰাকী মহান ৰাজনীতিবিদৰ যি মতাদৰ্শগত অভিজ্ঞতা আছিলে বা তেওঁলোকৰ যি সম্পৰ্ক আছিলে, এয়া এটা খুবেই ইতিহাসৰ পাতত সদায় থাকি যাব। অসমীয়া হিচাপে হেম বৰুৱাই পণ্ডিত জৱাহৰলাল নেহৰুৰ লগত যিবিলাক কাম কৰি গ'ল।
তেতিয়া সন আছিল 1959 চন আৰু সেই তেতিয়া গুৱাহাটী জজ খেলপথাৰত এখন বিখাল সভাৰ আয়োজন হয় আৰু সেই সভাত যোগদান কৰিছিলে সেই সভাত উপস্থিত আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰু আৰু সেই তেতিয়া গুৱাহাটীৰ সাংসদ আছিলে কবি হেম বৰুৱা সেই সময়ত ব্ৰহ্মপুত্ৰৰ ওপৰত এখন দলং নিৰ্মাণৰ কাৰণে হেম বৰুৱাৰ নেতৃত্বত প্ৰতিবাদ চলি আছিলে আৰু হেম বৰুৱাৰ নেতৃত্বত এটা সজাতি দলে গুৱাহাটীৰ আৱৰ্ত ভৱনত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি স্মাৰকপত্ৰ প্ৰদান কৰিছিলে আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণৰ কাৰণে অনুৰোধ কৰিছিলে আৰু সেই তাৰ সিমানতেই ক্ষান্ত নাথাকি যি জজ খেলপথাৰত যি সভা আয়োজন হৈছিলে ৰাজহুৱা সভা তাতো হেম বৰুৱাৰ নেতৃত্বত আৰু কিছু লগ লাগি এই প্ৰতিবাদ সেই সভাস্থলীতে প্ৰতিবাদ সাব্যস্ত কৰিছিলে তেতিয়া প্ৰধানমন্ত্ৰীয়ে কৈছিলে যে দলং নিৰ্মাণৰ কাৰণে আমাক লোহা আৰু ৰথৰ প্ৰয়োজন আৰু লোহা আৰু ৰথ প্ৰতিবাদেৰে লোহা আৰু ৰথ নিৰ্মাণ নহয় আমি লোহাৰ নিৰ্মাণৰ কাৰণে কাৰখানা প্ৰস্তুত কৰি আছোঁ আৰু সেই লোহাৰ নিৰ্মাণৰ পাছতহে আমি দলঙৰ ব্যৱস্থা কৰিব পাৰিম এনেকৈ কৈছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে সভাৰ শেষত প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে এখন সৰ্বদলীয় বৈঠক অনুৰোধ কৰিলে সম্বোধন কৰিলে আৰু সেই সভাত হেম বৰুৱাই অংশ লৈ হেম বৰুৱা এবাৰ গৰজি উঠিলে আপুনি লোহাৰ নিৰ্মাণৰ কথা কৈছে কাৰখানা স্থাপনৰ কথা কৈছে কিন্তু ইতিমধ্যে উত্তৰ প্ৰদেশত 11খন দলং নিৰ্মাণৰ কাম সম্পন্ন হৈছে গতিকে সেই 11খন দলঙৰ লোহা আৰু ৰথ ক'ৰ পৰা এনেকৈ হেম বৰুৱাই পণ্ডিত জৱাহৰলাল নেহৰুক প্ৰশ্ন কৰিলে আৰু ইতিমধ্যে গংগাৰ ওপৰতো দলং সাজি থকা হৈছে অসমে এনে কি অপৰাধ কৰিলে যে আপুনি অসমক এনেকুৱা ব্যৱহাৰ কৰিছে গংগাৰ ওপৰত সাজিবলৈ ওলোৱা দলংখনকে আপুনি অসমক নিদিয়ে কিয় এনেকৈ হেম বৰুৱাই প্ৰশ্ন কৰিলে আৰু ক'লে মহাশয় আপুনি অকল উত্তৰ প্ৰদেশৰে প্ৰধানমন্ত্ৰী নহয় আপুনি সমগ্ৰ ভাৰতৰে প্ৰধানমন্ত্ৰী আপোনাক প্ৰশ্ন কৰাটো আপোনাক সঠিক পথ দেখুৱাটো বা আপোনাক কথা ক'ব পৰা অধিকাৰটো সকলো প্ৰত্যেকজন ভাৰতীয়ৰে আছে এনেকৈ হেম বৰুৱা গৰজি উঠিলে হেম বৰুৱাই যেতিয়া কথাবিলাক প্ৰস্তাৱ আগবঢ়ালে তেতিয়া পণ্ডিত জৱাহৰলাল নেহৰুৱে থতমত খালে আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত যি শৰাইঘাট দলং আছিলে সেই শৰাইঘাট দলঙৰ প্ৰস্তাৱ পণ্ডিত জৱাহৰলাল নেহৰুৱে মানি ল'লে আৰু আৰু দুদিনৰ পিছতেই পণ্ডিত জৱাহৰলাল নেহৰুৱে সংসদৰ মাজে ঘোষণা কৰিলে শৰাইঘাট দলং নিৰ্মাণৰ কথা আৰু আমি এনেকৈ লাভ কৰিলোঁ হেম বৰুৱাৰ কাৰণেই আজিৰ যি শৰাইঘাট দলং সেয়া লাভ কৰিলোঁ গতিকে আপুনি সেই হেম বৰুৱা আৰু বৰ্তমানৰ ৰাজনীতিবিদসকল যিয়ে বৰ্তমান সময়ত কেন্দ্ৰই যি কয় সেইবিলাকে মূৰ দুপিয়াই যায় আমি বিচাৰিম যে পৰৱৰ্তী সময়ত হেম বৰুৱাৰ দৰে এনেকুৱা এজন সাংসদ বা এনেকুৱা এজন মুখ্যমন্ত্ৰী অসমত জন্ম হওক আৰু অসমৰ যি উন্নতি আছে সেইবিলাক দুপদ দুপে হৈ যাওক প্ৰধানমন্ত্ৰীয়ে যি কয় সেয়া যেন নামানি অসমীয়া জাতিৰ স্বাৰ্থত অসমীয়া বৃহত্তৰ অসমীয়া জাতিৰ স্বাৰ্থত ভাল ভাল কামবিলাক হৈ যাওক তো আমি এইটোৱে আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল।